আমাৰে ধান যেতিয়া ৰোপণ কৰিছে সেই সময়ত খৰাং বতৰৰ বাবে কৃষকসকলে ধান ৰোপণ কৰিব পৰা নাছিল। কিন্তু ধান ৰোপণ কৰাৰ পাছত যথেষ্ট সংখ্যক কৃষক এতিয়া বিমদত কৰিছে, কাৰণ যোৱাকালিৰ পৰা ধাৰাসাৰ যি বৰষুণ হৈছে সেই বৰষুণৰ ফলত যিসমূহ ধান দাই থোৱা আছিল সেইসমূহ ধান এনেদৰে পানী তোলাইছে। মই নিজ যেতিয়া অসমৰ দৰ্শকক দেখুৱাম পোনে পোনে। মই বৰ্তমান উপস্থিত আছোঁ তিতাবৰত, তিতাবৰৰ বেকাজান অঞ্চলৰ বিভিন্ন কৃষক এতিয়া বৰ্তমান হাহাকাৰ অৱস্থা হৈছে। স্থানীয় কৃষক আছে, মই আপোনাৰ পৰা পোনে পোনে জানিম আচলতে আপোনালোকে যিসমূহ বিঘা বিঘা ধান দাই আছিলে সেইসমূহৰ কি হ'ব এতিয়া বৰ্তমান? আমাৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে বতৰৰ কাৰণে। আৰু আমি যেতিয়া ৰোপণ কৰিছিলোঁ তেতিয়া আমি পানীৰ অসুবিধা হৈছিলে আৰু আমি খেতি বাতি এনেকৈ কৰিব পৰা নাছিলোঁ। কিন্তু এতিয়া ৰোৱাৰ পাছতো দেখিছোঁ মানে ধাই থোৱা মুঠিবিলাক কিছুমান আপোনাৰ এতিয়া পানীত ডুব গৈছে, পানী বৰষুণত আৰু মানে মুঠি গোটেই হেৰি তিতি আছে। গতিকে বতৰৰ কাৰণে আমি বহুত অসুবিধা সন্মুখীন হ'ব লগা হৈছে। এই মুঠিবিলাক এতিয়া আমাৰ নুশুকোৱালৈকে কিছুমানে এয়া মুঠি গজালি আহিবলৈও হৈছে। এতিয়া আকৌ নুশুকোৱা আকৌ যদি বতৰ তেনেকৈ কৰে এইটো অৱস্থা আকৌ বেয়াকৈ। নিউজ এইটিন অসম নিউজৰ দৰ্শকক মই পোনে পোনে দেখুৱাম এনেদৰে যিসমূহ বিঘাই বিঘাই ধান কাটি থোৱা অৱস্থাত এতিয়া বৰ্তমান পানীৰ তলত আছে। যথেষ্ট সংখ্যক কৃষক এতিয়া বিমদত কৰিছে, কাৰণ যোৱাকালিৰ পৰা ধাৰাসাৰ যি বৰষুণ হৈছে সেই বৰষুণৰ ফলত যিসমূহ ধান দাই থোৱা আছিল সেইসমূহ ধান এনেদৰে পানী তোলাইছে। মই নিজ যেতিয়া অসমৰ দৰ্শকক দেখুৱাম পোনে পোনে। মই বৰ্তমান উপস্থিত আছোঁ তিতাবৰত, তিতাবৰৰ বেকাজান অঞ্চলৰ বিভিন্ন কৃষক এতিয়া বৰ্তমান হাহাকাৰ অৱস্থা হৈছে। স্থানীয় কৃষক আছে, মই আপোনাৰ পৰা পোনে পোনে জানিম আচলতে আপোনালোকে যিসমূহ বিঘা বিঘা ধান দাই আছিলে সেইসমূহৰ কি হ'ব এতিয়া? বৰ্তমান আমাৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে বতৰৰ কাৰণে। আৰু আমি যেতিয়া ৰোপণ কৰিছিলোঁ তেতিয়া আমি পানীৰ অসুবিধা হৈছিলে আৰু আমি খেতি বাতি এনেকৈ কৰিব পৰা নাছিলোঁ। কিন্তু এতিয়া ৰোৱাৰ পাছতো দেখিছোঁ মানে ধাই থোৱা মুঠিবিলাক কিছুমান আপোনাৰ এতিয়া পানীত ডুব গৈছে, পানী বৰষুণত আৰু মানে মুঠি গোটেই হেৰি তিতি আছে। গতিকে বতৰৰ কাৰণে আমি বহুত অসুবিধা সন্মুখীন হ'ব লগা হৈছে। এই মুঠিবিলাক এতিয়া আমাৰ নুশুকোৱালৈকে কিছুমানে এয়া মুঠি গজালি আহিবলৈও হৈছে। এতিয়া আকৌ নুশুকোৱা আকৌ যদি বতৰ তেনেকৈ কৰে এইটো অৱস্থা আকৌ বেয়াকৈ। নিউজ এইটিন অসম নিউজৰ দৰ্শকক মই পোনে পোনে দেখুৱাম এনেদৰে যিসমূহ বিঘাই বিঘাই ধান কাটি থোৱা অৱস্থাত এতিয়া বৰ্তমান পানীৰ তলত আছে।